এখন হাত লাগে, এখন হাত লাগে পিছল বাটত হাতখনত ধৰি আগুৱাই যাবলৈ। এখন বুকু লাগে, কান্দি কান্দি বিনা দ্বিধাই চাৰ্টৰ তোলে চকু পানী বোৱাই দিব পৰাকৈ। এটা হাঁহি লাগে, সকলো দুখ যন্ত্ৰণা আঁতৰাই দিয়াকৈ। এষাৰি মাত লাগে, খুব প্ৰয়োজন, খুব প্ৰয়োজন, তুমি সুখীনে বুলি সুধিব পৰাকৈ। খুব প্ৰয়োজন সকলো খুলি ক'ব পৰাকৈ এজন মানুহৰ। মানুহজনে কাজলি পাতি মোক তুলি ধৰিব আৰু মই হাঁহি হাঁহি তেওঁক ভাল পাম। সকলো নাৰী এজন পুৰুষ বিচাৰে, সকলো নাৰী এজন পুৰুষ বিচাৰে। বিচৰা পুৰুষজনে যেন প্ৰতি মুহূৰ্তত তেওঁক তুলি ধৰক সাহস আৰু সততাৰে। গোটেই জীৱন যন্ত্ৰণা আৰু কষ্টৰে কটোৱা মানুহজনীয়ে জিৰণি বিচাৰে, ভাগৰুৱা অনুভৱ কৰিব পাৰে। সকলো হাঁহি হাঁহি কৰি থাকিলেও ক'ৰবাত বিচাৰি ফুৰে এখন হাত আৰু কিছু একান্তই ব্যক্তিগত মৰমৰ সুখৰ সময়। এই অভাৱহীনতাই খুলি খুলি খালে বান্ধ সুলকি পৰে। খুব সযতনে সকলো ত্যাগ কৰিও একলা দুকলাকৈ এখন পৃথিৱী গঢ়ি তুলিব বিচাৰে নাৰীয়ে, য'ত কেৱল সুখৰ এটি লহমা পাব। সেই লহমাকে বেসুৰাও কৰে পুৰুষৰ বাবে, স্বাৰ্থপৰ পুৰুষৰ বাবে। সততা আৰু মৰমৰ অভাৱহীনতাত ভুগিলে হাতখন এৰ খাই পৰে। ৰাতিবোৰ পুৱাই নোপোৱাই কেৱল দুখ, নৈও শুকাই এটা পশেকলৈ, নুশুকাই চকুলো। আহে আৰু যায় মানুহে আহি উপচাই দিয়ে, যাওঁতে সকলো লৈ যায় যি থাকিব পৰাকৈ আপোনাৰ নিজৰ বুলি থকা উশাহ কণো। স্বাভিমানৰ পোচাকত কেতিয়াবা বন ফৰিং লাগে, খুটি খাই বুকুত যি থকা প্ৰেমৰ অৱশিষ্টখিনিও। ৰাতিবোৰ পুৱাই নোপোৱাই কেৱল দুখ, নৈও শুকাই এটা পশেকলৈ, নুশুকাই চকুলো। আয়ু উশাহ পলকতে ৰৈ যায় যেন, আয়ু উশাহ পলকতে ৰৈ যায় যেন। গঢ়ি গঢ়িও ভেটি ৰাখিব নোৱাৰি বান্ধ সুলকি পৰে। হিচাপবোৰ আঙুলি মূৰত গণিব নোৱাৰাকৈ অসুখ মৰাই অসুখ। হিচাপবোৰ আঙুলি মূৰত গণিব নোৱাৰাকৈ অসুখ মৰাই অসুখ। বুকু দাঙিব নোৱাৰাকৈ ভৰ, আই দাঙিব নোৱাৰাকৈ। কোন সতে তোক কওঁ তোৰ জীয়ৰী ডাঙৰ হ'ল, বুকুত কঢ়িয়াই অসুখ লৈ ফুৰিলেও চকুত হাঁহি লৈ ফুৰিব পৰাকৈ। তই চম্পাৱতীৰ মাক নহবি, চম্পাৱতীৰ দুখ কেনেকৈ সহিবি।
ওৰেটো জীৱন তোৰ চকুত মোৰ প্ৰতি থকা বিশ্বাসেই দেখিছিলোঁ, যি বিশ্বাসৰ ভেটি মই গঢ়িবলৈ কাজলি কাজলি অৰ্ঘ্য দিছিলোঁ। আই, বান্ধ সুলকি পৰে স্বাৰ্থপৰ সময়ত, স্বাৰ্থপৰ সময়ত। কেতিয়াবা বিষ হয় ডিঙিত। তই জানই, ডিঙিত বিষ হ'লে মোৰ উশাহ বন্ধ হোৱাৰ দৰে হয়। কিমান শতাংশ দুখ থাকিলে ডিঙিটো দুখে খুন্দা মাৰিব পাৰে? আই, পলকতে যেন ৰৈ যায় সময়, পলকতে যেন ৰৈ যায় উশাহ, পলকতে যেন বিচ্ছিন্ন হয় শৰীৰ।